এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ পুৰা বাংলাৰ পৰা যি নুমলীগড় সংযোগী যি ঊনচল্লিছ টং ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঊনচল্লিছ টং ৰাষ্ট্ৰীয় ঘাইপথ আৰু প্ৰথমে মই কেমেৰা পাৰ্চনৰ সেই ঊনচল্লিশ টং ৰাষ্ট্ৰীয় ঘাইপথটোৰ দূৰাৱস্থা দেখুৱাবলৈ ক'ম কিদৰে আজি কিছুদিন পূৰ্বে নিৰ্মাণ কৰা পথটো বিভিন্ন অংশত জহি খহি গৈছে আৰু পথটোৰ মাজত পুখুৰী সদৃশ বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে যাৰ বাবে যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছিলে হৈছে যাত্ৰীসকলৰ লগতে আৰু এটা কথা ক'ব লাগিব এই পথটো হৈছে নুমলীগড় শোধনাগাৰৰ মূল পথ বুলি ক'ব লাগিব এই পথেৰেই নুমলীগড় শোধনাগাৰৰ যিসমূহ টেংকাৰ আছে বা নুমলীগড় শোধনাগাৰলৈ যিসমূহ সামগ্ৰী অনা নিয়া কৰে এই এই পথেৰে আচলতে অহা যোৱা কৰে কিন্তু এটা কথা ক'ব লাগিব কিছুদিন পূৰ্বে এই পথটো মেৰামতি কৰিছিল যদিও এতিয়া দেখিবলৈ পোৱা গৈছে নুমলীগড়ৰ এই পুৰাবাং পুৰাবাংলা অঞ্চলত এই পথটো সম্পূৰ্ণৰূপে জহি খহি যোৱা পৰিলক্ষিত হৈছে পথটোৰ মাজত পুখুৰীৰ সদৃশ বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে যাৰ বাবে যাতায়তৰ ক্ষেত্ৰত লোকসকলে দুৰ্ভোগ ভুগি আহিবলগীয়া হৈছে মোৰ লগত একাংশ ইয়াৰে স্থানীয় সচেতন যুৱক আছে মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম কিমান দিন হৈছিলে পথ নিৰ্মাণ কৰা এই প্ৰায় আপোনাৰ সাত আঠ মাহমান হ'ব এই পথটি নিৰ্মাণ কৰিছিলে আৰু এটা কথা ক'ব লাগিব নুমলীগড় ৰিফাইনেৰীৰ মূল পথ যি পথেৰে শ শ টেংকাৰ নিতৌ অহা যোৱা কৰে আৰু মালবাহী গাড়ীসমূহ এই ৰাস্তাৰে মাল কঢ়িয়াই নি নুমলীগড় ৰিফাইনেৰীলৈ নিয়ে কৰ্মৰত নুমলীগড় ৰিফাইনেৰী কৰ্মৰত সকলো ব্যক্তিয়ে এই পথেৰে অহা যোৱা কৰে যথেষ্ট শিক্ষাৰ্থীসকল স্কুল স্কুল কলেজলৈ যোৱা এই মূল পথ গতিকে নুমলীগড় ৰিফাইনেৰীয়ে এই কিছুদিনৰ আগতে নিৰ্মাণ কৰা এই পথটি কেনেকুৱা নিম্নমানৰ কাম কৰি গ'ল যিজন ঠিকাদাৰে তেওঁৰ ওপৰত কিন্তু বিহিত ব্যৱস্থা ল'ব লাগে বুলি আমি ভাবোঁ কাৰণ ইমান নিম্নমানৰ কাম যি আজি চক গুৱাহাটী গাঁত মানুহ ইয়াত এক্সিডেণ্ট এক্সিডেণ্টৰ সন্মুখীন হ'ব লগা হৈছে ৰাতি ৰাতিও মানুহ অহা যোৱা কৰে এই পথেৰে কাৰণ নুমলীগড় ৰিফাইনেৰীত যিবিলাক কামলৈ যায় তেওঁলোক দহটা বজাতো ৰাতি যায় গতিকে এই কুৱাহাটী গাঁতত মানুহ পৰি বহু মানুহ যথেষ্টখিনি ক্ষতি হৈছে গতিকে নুমলীগড় ৰিফাইনেৰীয়ে ঢোক ঢাল বজাই নানান থানত কৈ ফুৰিলে নহ'ব আমি উন্নয়ন কৰিছোঁ উন্নয়নৰ আচল ফোপোলা স্বৰূপ আপোনালোকে এই নুমলীগড় ৰিফাইনেৰী গাতে লাগি থকা এই পথটিয়ে কিন্তু প্ৰমাণ কৰে গতিকে নুমলীগড় ৰিফাইনেৰীক আমি ক'ব খোজো অতি শীঘ্ৰে এই পথটি কিন্তু নিৰ্মাণ কৰিবৰ কাৰণে আৰু অতি শীঘ্ৰে ভাল এজন ঠিকাদাৰক এই কামখিনি দি পেলাই ভাল ভালকে তত্বাৱধান কৰি নুমলীগড় ৰিফাইনেৰী পথটি নিৰ্মাণ কৰি দিবৰ বাবে আমি দাবী জনাইছো হয় নিশ্চয়কৈ কিছুদিনৰ পূৰ্বে নুমলীগড় শোধনাগাৰৰ যি সামাজিক উন্নয়ন পুঁজি আছে সেই পুঁজিৰ দ্বাৰা এই পথটো মেৰামতি কৰিছিল কিন্তু তাৰ পিছতেই দেখা পোৱা গৈছে কিন্তু মেৰামতি কৰিছিল যদিও কিন্তু কম দিনৰ ভিতৰতে এই পথটোত পথটোত পুখুৰী সদৃশ কিছু গাঁতৰ সৃষ্টি হৈছে যাৰ বাবে যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে ইয়াৰ স্থানীয় লোকসকলেই হওক বা নুমলীগড় শোধনাগাৰত কৰ্মৰত শ্ৰমিকসকলেই হওক আচলতে তেওঁলোকে কিন্তু দুৰ্ভোগ ভুগি আহিবলগীয়া হৈছে আৰু এটা কথা ক'ব লাগিব নুমলীগড় শোধনাগাৰৰ যি সামাজিক উন্নয়ন পুঁজি সেই পুঁজিসমূহ ঠিকেই কিন্তু উন্নয়নৰ কামত আচলতে মুকলি কৰি দিয়ে কিন্তু কিছু সময়ত দেখা পোৱা যায় একাংশ ঠিকাদাৰৰ মই মতালিৰ বাবেই আচলতে সেই পুঁজিসমূহৰ অপচয় হোৱা পৰিলক্ষিত হয় আৰু ঠিক অনুৰূপ ঘটনা এই পথটো যিহেতু কিছুদিনৰ পূৰ্বে নিৰ্মাণ হৈছিলে আৰু নিৰ্মাণ হোৱাৰ আজি ঠিক ছমাহনো উকলি নাযাওঁতে আচলতে পথটো দেখা পোৱা গৈছে যাতায়তৰ সম্পূৰ্ণৰূপে অনুপযোগী হৈ পৰিছে আৰু এতিয়া স্থানীয় লোকসকলৰ এটাই দাবী যিহেতু নুমলীগড় শোধনাগাৰৰ মূল পথ এইটো ঊনচল্লিছতং ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই পথটোৱেই নুমলীগড় শোধনাগাৰৰ যিসমূহ টেংকাৰ আছে বা যিসমূহ সামগ্ৰী কঢ়োৱা যান বাহন বাহান আছে সেই যান বাহনসমূহ অহা যোৱা কৰে আৰু ইয়াৰ স্থানীয় ৰাইজৰ এটাই দাবী যে অতি শীঘ্ৰেই আচলতে এই পথটো পুনৰ নিৰ্মাণ কৰিব লাগে আৰু সেয়াই দাবী জনাইছে এতিয়া এইসকল স্থানীয় যুৱক আৰু লোকসকলে